নমস্কাৰ আৰম্ভ কৰিছে দ্ৰুত সংবাদ পৰোখাসী মেঘালয় পৰ্যটক টেক্সি সন্থা ৰাজহ প্ৰস্তাৱ মেঘালয় চৰকাৰক অসমৰ বাহনৰে ঘূৰিব নোৱাৰিব অসমৰ পৰা যোৱা পৰ্যটকে মেঘালয়ৰ গাড়ীত উঠিহে ঘূৰিব পাৰিব পৰ্যটনস্থলী অসমৰ পৰা যোৱা বাহন শিলংলৈকেহে পৰ্যটকক নিব পাৰিব আৰু শিলংৰ পৰা পৰ্যটকক উভতাই আনিব পাৰিব মেঘালয় টেক্সি সন্থাৰ এই প্ৰস্তাৱক তীব্ৰ বিৰোধিতা গুৱাহাটীত কেব চালক সন্থাৰ প্ৰতিবাদ খানাপাৰা পল্টন বজাৰত একগোট হৈ প্ৰতিবাদ অসমৰ চালকসকলৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু পৰ্যটন মন্ত্ৰী হস্তক্ষেপৰ দাবী প্ৰতিবাদী চালকৰ মালিগাঁৱত বৃহস্পতিবাৰে উদ্ধাৰ হোৱা মৃতদেহটোৰ সন্দৰ্ভত উদ্ধাৰ হৈছে ন ন তথ্য ইতিমধ্যে মৃতদেহটো ৰঘু গুপ্তাৰ বুলি চিনাক্ত কৰিছে পৰিয়ালৰ লোকে বিগত তিনিদিন ধৰি এটা বস্তাত পৰি থকা মৃতদেহটো বৃহস্পতিবাৰেহে উদ্ধাৰ কৰা হয় বৃহস্পতিবাৰে কামাখ্যা ষ্টেচনৰ সমীপতে উদ্ধাৰ হৈছিল ব্যৱসায়ী ৰঘুবেন্দ্ৰ গুপ্তাৰ মৃতদেহ অতি নৃশংসভাৱে হত্যা কৰি ৰঘুবেন্দ্ৰ গুপ্তাৰ মৃতদেহ পেলাই দিছিল বস্তাত ভৰাই হত্যা কৰা স্থানত শুকুৰবাৰে উদ্ধাৰ হৈছে এটা মোবাইল ফোন হত্যাকাণ্ডস্থলীত উদ্ধাৰ হোৱা মোবাইল ফোনটোৰ পিছফালে কভাৰত আছে এগৰাকী যুৱতী আৰু এগৰাকী মহিলাৰ ফটো য'ত ৰঘুবেন্দ্ৰ গুপ্তাও আছে কিন্তু আৰক্ষীয়ে মহিলাগৰাকী আৰু যুৱতীগৰাকীক এই সন্দৰ্ভত সোধা পোছা কৰোঁতে ৰঘুবেন্দ্ৰ গুপ্তাক চিনি নাপাওঁ বুলিহে প্ৰকাশ কৰে যিখিনি স্থানত ৰঘুবেন্দ্ৰ গুপ্তাৰ মৃতদেহ উদ্ধাৰ হৈছিল সেইখিনিতে মহিলাগৰাকী আৰু যুৱতীগৰাকীৰো ঘৰ সেয়েহে দুয়োগৰাকীৰ ভাষ্য সন্দেহজনক বুলি প্ৰকাশ কৰিছে আৰক্ষীয়ে হত্যাকাৰী অতি চতুৰ হোৱাৰ লগতে তদন্তকাৰী আৰক্ষীক বিপথে পৰিচালিত কৰিবলৈ মহিলা আৰু যুৱতীগৰাকীৰ ফটো থৈ দিছিল নেকি মোবাইলৰ কভাৰত সেয়াও সন্দেহৰ আৱৰ্তত সোমাই পৰিছে মালিগাঁও আৰক্ষীয়ে ঘটনাৰ পুংখানুপুংখ তদন্ত চলাই আছে যদিও এতিয়ালৈকে হত্যাকাণ্ডৰ উদ্দেশ্য ঠাৱৰ কৰিব পৰা নাই আচৰিত কথা যে দুটাকৈ চিচি টিভিত বন্দী হৈছিল ৰঘুবেন্দ্ৰ গুপ্তা ষ্টেচনলৈ অহাৰ দৃশ্য কিন্তু যিটো চিচি টিভিত ৰঘুবেন্দ্ৰ গুপ্তা ওলাই যোৱাৰ দৃশ্য বন্দী হৈছিল সেইটো চিচি টিভি কেমেৰাৰ দৃশ্য নাইকিয়া কৰি পেলোৱা হৈছিল কেউটীয়াকৈ আৰক্ষীয়ে উদ্ধাৰ হোৱা মোবাইলটো ৰঘুবেন্দ্ৰ গুপ্তাৰ নহয় বুলি নিশ্চিত হৈছে আৰক্ষীক বিপথে পৰিচালিত কৰিবলৈ হত্যাকাৰীয়ে কৌশলেৰে বেলেগ মোবাইল পেলাই থৈ যোৱাৰ সন্দেহ কৰা হৈছে ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈ তদন্তৰ বুজ লৈছে জালুকবাৰী পশ্চিম জিলাৰ ডি চি পি পদ্মনাথ বৰুৱা অতিৰিক্ত আৰক্ষী আয়ুক্ত আৰু সহকাৰী আৰক্ষী আয়ুক্তই ঘটনাস্থলীৰ পৰা ফৰেন্সিকৰ এটা দলে সংগ্ৰহ কৰিছে নমুনা গোৱালপাৰাত সংঘটিত হৈছে মৰ্মান্তিক ঘটনা একেটা পৰিয়ালৰে চাৰিজন ব্যক্তিৰ মৃত্যু হৈছে নাও দুৰ্ঘটনাত অঞ্জনা চৰকাৰ নামৰ এগৰাকী মহিলাৰ মৃত্যু হৈছিল মৃতদেহ সৎকাৰ কৰি নাৱেৰে উভতি আহি থকা অৱস্থাতেই নাও দুৰ্ঘটনাগ্ৰস্ত হৈ পাঁচজনৰ মৃত্যু হয় নাও দুৰ্ঘটনাত উদয় চৰকাৰৰ লগতে মৃত্যু হৈছে ভাতৃ গৌৰাংগ মালাকাৰ ভাগিনীয়েক জিত কৰ্মকাৰ মঞ্জিত সাহা আৰু আন এজন আত্মীয় সুজন মালাকাৰৰ শিমলি টোলা ৰাজহুৱা শ্মশানঘাটত মৃতদেহ সৎকাৰ কৰি উভতি অহাৰ সময়ছোৱাতেই এই দুৰ্ঘটনা সংঘটিত হয় বৃহস্পতিবাৰে নিশাৰ পৰা এছ ডি আৰ এফে উদয় চৰকাৰ সন্ধানত অভিযান চলাই আছিল উল্লেখ্য যে টুলুঙা নাওখনৰ মুঠ ছাব্বিছজন যাত্ৰী আছিল হলিল সমাধিঘটা পাঁচজনৰ মৃতদেহ উদ্ধাৰ কৰিছে এছ ডি আৰ এফ পত্নীৰ প্ৰাক্তন প্ৰেমিকক ঘৰলৈ মাতি আনি তালিবানী শাস্তি স্বামীৰ গহপুৰত এই নিৰ্লজ্জ ঘটনা গহপুৰ গোপালপুৰ টিঙালিবৰীত ৰিজুল ওৰাং নামৰ যুৱকজনক ঘৰলৈ মাতি আনি অমানসিক অত্যাচাৰ চলায় তিনিজন লোকে কথা বতৰা চলেৰে পত্নীৰ প্ৰাক্তন প্ৰেমিক ৰিজুল ওৰাঙক মাতি আনিছিল গায়ত্ৰী শইকীয়া নামৰ মহিলাগৰাকীৰ স্বামী মুন বৰাই তাৰ পিছতে শহুৰ আৰু পত্নীৰ ককায়েকৰ সৈতে লগ লাগি তালিবানী গয়দৰে আক্ৰমণ কৰি হত্যাৰ চেষ্টা চলায় ৰিজুল ওৰাং নামৰ যুৱকজনক লখিমপুৰৰ মুন বৰা নামৰ লোকজনে গহপুৰৰ গোপালপুৰ টিঙালিপৰীৰ গায়ত্ৰী শইকীয়া নামৰ যুৱতীগৰাকীৰ লগত বিয়া কৰিছিল 2014 চনত বিবাহৰ পূৰ্বে ৰিজুল ওৰাঙৰ সৈতে দুবছৰ প্ৰেমৰ সম্পৰ্ক আছিল গায়ত্ৰীৰ কিন্তু বিবাহৰ পিছতে সম্পৰ্ক শেষ হৈছিল যদিও স্বামী মুন বৰাই শহুৰেকৰ ঘৰলৈ মাতি আনি যুৱকজনক চলাই অমানসিক অত্যাচাৰ 7 জুলাইত প্ৰাক্তন প্ৰেমিক ৰিজুল ওৰাঙক ফোন কৰি কৌশলেৰে মাতি আনিছিল ৰিজুল ওৰাঙক দেহৰ বিভিন্ন স্থানত ব্লেডেৰে আক্ৰমণ কৰাৰ লগতে গুপ্তাংগত আঘাত কৰে দেহৰ বিভিন্ন স্থানত আঘাত কৰে ৰিজুল ওৰাঙক ইতিমধ্যে গায়ত্ৰী শইকীয়াৰ স্বামী মুন বৰা আৰু ককায়েক আদিত্য শইকীয়াক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছে এতিয়াও মুন বৰাৰ শহুৰেক তথা গায়ত্ৰীৰ পিতৃক গ্ৰেপ্তাৰ কৰা নাই আৰক্ষীয়ে তিনিওজনে মিলি ৰিজুল ওৰাঙক আক্ৰমণ কৰিছিল গায়ত্ৰী শইকীয়াৰ পিতৃকো গ্ৰেপ্তাৰ দাবী তুলিছে গহপুৰৰ বিভিন্ন দল সংগঠনে মহানগৰীৰ মঠঘৰীয়াৰ বড়োচকত এটা মৃতদেহ উদ্ধাৰ পথৰ দাঁতিত পৰি থকা অৱস্থাত উদ্ধাৰ মৃতদেহটো এই মৃতদেহটো মঠঘৰীয়াৰ জোনাকী নগৰ বাসিন্দা ৰিংকু মালিৰ বুলি জানিব পৰা গৈছে যুৱকজনক বন্ধুৱে হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ অসমৰ মুখ্যমন্ত্ৰী চহী জালিয়াতি কৰি মুখ্যমন্ত্ৰীৰ ৰিলিফ ফাণ্ডৰ ধন আত্মসাতৰ চেষ্টা চলোৱা প্ৰবঞ্চক ৰাকেশ সিঙৰ ন ন তথ্য পোহৰলৈ কলকাতাৰ পৰা গ্ৰেপ্তাৰ হোৱা প্ৰবঞ্চক ৰাকেশ সিঙক এইবাৰ মণিপুৰ আৰক্ষীয়ে জিম্মাত ল'ব মণিপুৰৰো মুখ্যমন্ত্ৰীৰ সাহায্য নিধিৰ পৰা 9,92,000 টকা লুট কৰিছিল ৰাকেশ সিং এণ্ড কোম্পানীয়ে মণিপুৰৰ ক্ৰীড়া মন্ত্ৰণালয়ৰ নামত ভুৱা চেক বনাই কৌশলেৰে লুটিছিল ধনখিনি ৰাকেশ সিং এণ্ড কোম্পানীয়ে সংঘটিত কৰিছিল এই বৃহৎ লুটধন যাৰ বাবে ৰাকেশ সিঙক জিম্মাত ল'বলৈ গুৱাহাটীত উপস্থিত মণিপুৰ আৰক্ষী নলবাৰী চহৰৰ সমীপৱৰ্তী কাজিপাৰা লক্ষ্মীপুৰ চুবুৰীত চুৰিকাণ্ড নৱ দত্ত নামৰ লোকজনৰ ঘৰত বৃহস্পতিবাৰে নিশা সংঘটিত হ'ল এই চুৰিকাণ্ড ঘৰত কোনো নথকাৰ সুযোগ লৈ চোৰে লুটি নিলে সোণৰ আ অলংকাৰ নগদ ধন কাঁহৰ বাতি আৰু পাট মুগাৰ কাপোৰ
নবকাৰ ৰেংবেংত কোটি টকাৰ বাৰ্মি সুপাৰি ভৰ্তি ট্ৰাক জব্দ জমুনামক আৰক্ষীয়ে জব্দ কৰিছে ট্ৰাক ভৰ্তি বাৰ্মি সুপাৰিখিনি হুজাৰ পৰা গুৱাহাটী অভিমুখে গৈ থকা অৱস্থাত জব্দ কৰা হয় ট্ৰাকখন জব্দ ট্ৰাকখনৰ চালক হেণ্ডিমেনক আটক অসম বংগ সীমান্তৰ শ্ৰীৰামপুৰত গোসাইগাঁও আৰক্ষীৰ অভিযান বৃহস্পতিবাৰে নিশা চলাই অভিযানত এখন ট্ৰাকৰ গোপন চেম্বাৰৰ পৰা 313 কেজি গাঞ্জা জব্দ কৰে আৰক্ষীয়ে গুৱাহাটীৰ পৰা বিহাৰ অভিমুখে গৈ আছিল চোৰাং গাঞ্জা কঢ়িওৱা এই ট্ৰাকখন এই ঘটনাত ট্ৰাকৰ চালক গণেশ মুছাহাৰীক গ্ৰেপ্তাৰ কৰা হয় ড্ৰাগছৰ ভয়াৱহ কবলত জোনাৰ এছাম যুৱক মুক্ত মনে ৰেলৱে ষ্টেচনত ড্ৰাগছ সেৱনত ব্যস্ত কেইজনমান যুৱক জোনাৰ মূৰ্খক চেলেং ৰেলৱে ষ্টেচনত মুক্তভাৱে ড্ৰাগছ সেৱন দুজন যুৱকৰ নিউজ 18ৰ গোপন কেমেৰাত বন্দী এই শিহৰণকাৰী দৃশ্য পিছত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ জোনাই আঞ্চলিক সমিতিৰ সদস্যসকলে মুকক চেলেং ৰেলৱে ষ্টেচনত ড্ৰাগছ সেৱনত ব্যস্ত দুজন যুৱকক ধৰি জোনাই আৰু থানাত গতাই দিয়ে অৱশ্যে আৰু দুজন ঘটনাস্থলীৰ পৰা পলাই যাবলৈ সক্ষম হয় জাগীৰোডত স্থাপন হ'বলগীয়া টাটাৰ ছেমি কণ্ডাক্টৰ প্ৰকল্পত চাকৰি দিয়াৰ নামত যুৱতী সৰবৰাহ ইতিমধ্যে বহিৰাজ্যলৈ প্ৰেৰণ সহস্ৰাধিক যুৱতী এই সমগ্ৰ ঘটনাৰ আঁৰত যতীন হাজৰিকা অম্লানজিৎ দাস ৰঞ্জন কুমাৰ লহকৰ আৰু ধনমণি কলিতা নামৰ লোককেইজন জড়িত থকাৰ অভিযোগ মহানগৰী ইহাবাৰীস্থিত চি আই আই এম চি চি নামৰ প্ৰতিষ্ঠানটোৰ জৰিয়তে মৰিগাঁও জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা বহু প্ৰলোভন দি চেন্নাই আৰু বেংগালুৰুলৈ প্ৰেৰণ কৰিছে বহু যুৱতীক জাগীৰোডত স্থাপন হ'বলগীয়া টাটাৰ ছেমি কণ্ডাক্টৰ প্ৰকল্পত চাকৰি দিয়াৰ নামত ধন সংগ্ৰহ কৰাৰ লগতে প্ৰশিক্ষণৰ বাবে বহিৰাজ্যলৈ প্ৰেৰণ কৰিছে যুৱতীসকলক চি ডাবল আই এম চি চি নামৰ প্ৰতিষ্ঠানটোৱে সকলো সা সুবিধা প্ৰদানৰ আশ্বাসেৰে বহিৰাজ্যলৈ প্ৰেৰণ কৰা যুৱতীসকলে এতিয়া সন্মুখীন হৈছে বিভিন্ন সমস্যাৰ নিৰাপত্তাহীনতাত ভুগিছে অসমৰ পৰা যোৱা যুৱতীসকল এই সন্দৰ্ভত জাগীৰোড নাগৰিক সমিতি আৰু অভিভাৱকসকলে জাগীৰোড আৰক্ষী থানাত ৰুজু কৰিছে গোচৰ ইতিমধ্যে গুৰগাঁৱত মুখ্য কাৰ্যালয় থকা বুলি দাবী কৰা চি আই আই এম চি চি নামৰ প্ৰতিষ্ঠানটোৱে বিভিন্ন প্ৰলোভনেৰে নিয়া যুৱতীসকলক অতি শীঘ্ৰেই ঘূৰাই অনাৰ দাবী জনাইছে ভুক্তভোগী অভিভাৱকসকলে লগতে এনে প্ৰবঞ্চকৰ চলাহী কথাত ভুল নাযাবলৈ সকলোকে আহ্বান জনাইছে জাগীৰোড নাগৰিক সমিতিয়ে বোকাজানত হেৰইনসহ আৰক্ষীৰ জালত পৰিছে দুই সৰবৰাহকাৰী বৰপথাৰ আৰক্ষী থানাৰ অন্তৰ্গত 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত খকৰাজানস্থিত আৰক্ষী তালাচী অভিযানত এখন বাহনৰ পৰা জব্দ 351 গ্ৰাম হেৰইন জব্দকৃত হেৰইনখিনিৰ বজাৰ মূল্য 1 কোটি টকা নগাঁৱৰ তেলিয়া বহুকটাত মৰেল পুলিচিঙৰ ঘটনা সংঘটিত হৈছে এখন গেলামালৰ দোকানত চুৰি কৰাৰ অপৰাধত প্লাৱন বৰা নামৰ যুৱকজনক ধৰি বান্ধি প্ৰহাৰ কৰিলে একাংশ লোকে চি চি টিভিত বন্দী হৈছে প্লাৱন বৰা নামৰ যুৱকজনে চুৰি কৰাৰ দৃশ্য এই ঘটনাত গুৰুতৰভাৱে আহত প্লাৱন বৰা নামৰ যুৱকজনক প্ৰহাৰ কৰাৰ পিছতহে আৰক্ষীক গতাই দিয়ে গাঁওখনৰ ৰাইজে নিজেই আইন হাতত তুলি লোৱা তেলিয়া পুহুকটা বৰুৱাচুকৰ উদণ্ড লোকসকলৰ বিৰুদ্ধে আৰক্ষীয়ে এতিয়ালৈকে ব্যৱস্থা লোৱা নাই বিষয়টো সন্দৰ্ভত আৰক্ষী সঞ্চালক প্ৰধানৰ হস্তক্ষেপ দাবী কৰিছে সচেতন লোকসকলে ধুবুৰী ভাৰত বাংলাদেশ সীমান্তৰ গোলকগঞ্জৰ বিষখোৱাত 10টা চোৰাং গৰুসহ এখন বাহন জব্দ আগমনি আৰক্ষীয়ে খেদি খেদি জব্দ কৰিছে চোৰাং গৰু সৰবৰাহ কৰা বাহনখন ঘটনাস্থলীতে বাহন এৰি পলায়ন কৰিলে চালকে বতৰডবাৰ বৰভেটিত বতৰডবা আৰক্ষীৰ অভিযানত এটা হস্তনিৰ্মিত পিষ্টলসহ চাৰিজাই সজীৱ গুলি উদ্ধাৰ কৰা হয় বতৰডবা আমলখী গাঁৱৰ জিয়াউৰ ৰহমান নামৰ লোকজনৰ পৰা বতৰডবা আৰক্ষীয়ে উদ্ধাৰ কৰিছে পিষ্টলটো ধৃত জিয়াউৰ ৰহমানে ডিমাপুৰৰ পৰা ক্ৰয় কৰি আনিছিল এই পিষ্টলটো ময়ৰাবাৰীত চিলনী চোৰৰ সন্ত্ৰাস ময়ৰাবাৰী গ্ৰাম্য চিকিৎসালয়ত চিলনী চোৰে কাঢ়ি নিলে 4 বছৰীয়া শিশুৰ ডিঙিৰ পৰা ৰূপৰ চিং হস্পিটেলৰ ৰিচেপশ্যন কাউণ্টাৰত ৰিচিভ কৰিবলৈ যাওঁতেই চিলনী চোৰে সংঘটিত কৰিছে উক্ত ঘটনাটো পুনৰ বহিৰাজ্যত সন্ধানহীন অসমৰ যুৱক বিজয়ৱাড়া ষ্টেচনৰ পৰা সন্ধানহীন বৰহোলা গৰাজানৰ ইলিয়াছ ভেংৰা নামৰ যুৱকজন 6 জুলাইত অসমৰ সন্ধানত বহিৰাজ্যলৈ গৈছিল ইলিয়াছ ভেংৰা 8 জুলাইত বিজয়ৱাড়া ষ্টেচনৰ পৰা নিৰ্দেশ হয় বৰহোলা গৰাজানৰ ইলিয়াছ ভেংৰা নামৰ যুৱকজন এতিয়াও অপৰিৱৰ্তিত হৈ আছে কলিয়াবৰৰ পশ্চিম অঞ্চলৰ বান পৰিস্থিতি কলঙৰ উপ নৈ মিছা আৰু ডিজু নৈৰ বাঢ়নী পানীয়ে কলিয়াবৰৰ পশ্চিম অঞ্চলত বৃদ্ধি কৰিছে কলঙৰ জলস্তৰ যাৰ ফলত কলঙৰ বানত প্লাবিত পশ্চিম কলিয়াবৰৰ নন অঞ্চল কলিয়াবৰ মিছামুখ ৰহঢলা খালৈ আটি গড়গুৰি শিৱস্থান আদি অঞ্চলত অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি হাজাৰ হাজাৰ বিঘা কৃষিভূমি কলঙৰ বাঢ়নী পানী প্লাৱিত হৈছে বিঘাই বিঘাই কল খেতি শাক পাচলি মৰাপাত আদি খেতিপথাৰ বুৰ গৈছে কলঙৰ বানত এই পৰ্যন্ত কোনো সন্ধান নাই চিৰাঙৰ কুজিয়া নৈত স্কুটীসহ উটি যোৱা জানমণি ৰাভা নামৰ যুৱতীগৰাকীৰ বৃহস্পতিবাৰে সন্ধিয়াৰে পৰা এন ডি আৰ এফ আৰু এছ ডি আৰ এফে বাহিনীয়ে নৈখনত উদ্ধাৰ অভিযান চলাই আছে যদিও এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই যুৱতীগৰাকী বৃহস্পতিবাৰে চিৰাঙৰ কাকৰা গাঁৱৰ ৰাভাপাৰাত কুজিয়া নৈৰ ওপৰত থকা কাঠৰ দলং অতিক্ৰম কৰাৰ সময়তে উটি গৈছিল জানমণি ৰাভা নামৰ যুৱতীগৰাকী যুৱতীগৰাকীৰ লগত থকা কণমানি শিশুটিক আহত অৱস্থাত উদ্ধাৰকাৰী দলে উদ্ধাৰ কৰিছে শিৱসাগৰ দিচাং নদীৰ জলস্তৰ হ্ৰাস পাইছে যদিও বৰ্তমানেও ডুব গৈ আছে শ শ পৰিয়ালৰ ঘৰ বাৰী খেতিপথাৰ বিশেষকৈ বৃহত্তৰ মাজুমিলীয়া অঞ্চলত বিগত 15টা দিন ধৰি বানত প্লাৱিত হৈ থকা নষ্ট হৈছে লাও জিকা জলকীয়া অমিতাসহ সকলো পাচলিৰ খেতি
বঙাইগাঁও জিলাৰ যুগীখোপাত এজাক বৰষুণতে খহি নৱনিৰ্মিত ৰাষ্ট্ৰীয় ঘাইপথ তুলুমিয়া পৰা যুগীখোপালৈ নতুনকৈ নিৰ্মাণ কৰা চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথটো ঠায়ে ঠায়ে মিলিছে ফাট যিকোনো মুহূৰ্ততে ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকা ধেমাজিত হ্ৰাস পাইছে বান পৰিস্থিতি ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে বাগৰিছে ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানী বৃহস্পতিবাৰে নিশাৰে পৰা ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত থকা পানীৰ স্তৰ কিছু হ্ৰাস পাইছে মানৰ বিধ্বস্ত চাবুৱাৰ ৰাজহ চক্ৰ অন্তৰ্গত দুধিয়াৰ কুলিবৰ কামেং পমুৱা চাৰিখুটি গাঁও এতিয়াও ঘৰসমূহৰ ভিতৰত এবুকু পৰ্যন্ত পানী একমাত্ৰ টুলুঙা নাৱে যাতায়াতৰ সাৰথি বন্যাৰ্থসকলৰ ইফালে কুলিবৰ গাঁৱৰ বন্যাৰ্থসকলে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত তীৰপালৰ তলত কটাইছে জীৱন সংগ্ৰাম ডিব্ৰুগড় জিলাৰ টিংখাং সমষ্টিৰ অন্তৰ্গত খোৱাঙত আজিও অপৰিৱৰ্তিত বান পৰিস্থিতি এতিয়াও বহুকেইখন গাঁও পানীৰ তলত খোৱাঙৰ ৰঙালাও বজাৰৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে ত্ৰিপালৰ তৰি আশ্ৰয় ল'বলগীয়া হৈছে অৰ্ধশতাধিক পৰিয়ালে গোৱালপাৰাত বানৰ সংহাৰীৰো বাঢ়নী পানী প্ৰবল সোঁতে উটুৱাই নিলে ছটাই মাৰি গুমাইঝাৰ সংযোগী কাঠৰ দলংখন বাঢ়নী পানী ডুব গৈছে সমগ্ৰ অঞ্চলটোৰ বাট পথ ব্যাহত হৈ পৰিছে যাতায়াত নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত মেঘালয়ৰ পৰা নামি অহা পানীৰ ঢলে বুৰাই পেলাইছে গোৱালপাৰাৰ ন ন অঞ্চল ছটাইমাৰি গুমাইঝাৰ হালধিবাৰী আৰু ধুমেৰ ঘাটত অঞ্চল বুৰ গৈছে বানত ক্ৰমাৎ হ্ৰাস পাইছে কাজিৰঙাৰ বান পৰিস্থিতি ৰাষ্ট্ৰীয় উদ্যানখনত বান হ্ৰাস পোৱাৰ লগে লগে বৃদ্ধি হৈছে বন্যপ্ৰাণীৰ মৃতদেহ উদ্ধাৰ সংখ্যা শেহতীয়া তথ্য অনুসৰি 10টা গড় আৰু 144টা পহুকে ধৰি বানত 174টা বন্যপ্ৰাণী মৃত্যু হোৱাৰ বিপৰীতে 135টা বন্যপ্ৰাণী উদ্ধাৰ কৰিছে বন বিভাগে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু টাইগাৰ ৰিজাৰ্ভৰ মুঠ 233টা বন শিবিৰৰ 44টা বন শিবিৰ আজিও জলমগ্ন হৈ পৰিছে আজিলৈকে বাহনৰ খুন্দা দুটা পহুৰ মৃত্যু হৈছে বন্যপ্ৰাণী সুৰক্ষাৰ স্বাৰ্থত ৰাষ্ট্ৰীয় ঘাইপথত অব্যাহত আছে ধীৰ গতিত যান বাহনৰ চলাচল হোজাত গৰা খহনীয়াই লৈছে ভয়ংকৰ ৰূপ চপৰা চপৰকৈ খুহিছে কপিলী নৈৰ গৰা গৰা খহনীয়াত যাহ গৈছে হোজাৰ বাৰে গেণ্ডেগিং আৰু তৰাডুবি অঞ্চলৰ কেইবাটাও পৰিয়ালৰ ঘৰ খহনীয়াত যাহ গৈছে বাৰে গিডিং প্ৰাথমিক আৰু এম ই স্কুলৰ গৃহ প্ৰতিদিনে ভয়ংকৰ ৰূপত গঢ়া ঘূৰিবলৈ ধৰাত আতংকিত হৈ আছে নৈপৰীয়াসকল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰতি প্ৰধানমন্ত্ৰীৰ উদাসীনতা সমালোচনা শিৱসাগৰ বিধায়ক অখিল গগৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ভ্ৰমণৰ সময়ছোৱাত লাইভ ভিডিঅ' কৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উদ্যানখনৰ বিপদৰ সময়ত কোনো খবৰ নোলোৱাত ক্ষোভ ব্যক্ত কৰিছে বিধায়ক অখিল গগৈয়ে দীপৰ বিলত জলস্তৰ বৃদ্ধি বিলখনত সোমাইছে বৈশিষ্ট ব্ৰহ্মপুত্ৰৰ নৈৰ বাঢ়নী পানী পূৰ্বৰ বিপদসীমাৰ সৰ্বোচ্চ 95.875 চেণ্টিমিটাৰ বিপৰীতে চলিত বৰ্ষত 94.875 চেণ্টিমিটাৰ ওপৰেৰে বৈছে বিলৰ পানী দুফুট উচ্চতালৈ পানী বৃদ্ধি হলে ৰেল উৰণ সেতুৰ সমান হ'ব পানী মহানগৰী বুন্দাৰ আমগাঁৱৰ নন্দন পথত ভয়ংকৰ ভূমিস্খলন বৃহস্পতিবাৰে নিশা অহা বৰষুণৰ ফলত খহি পৰে পাহাৰৰ ৰঙামাটি পাহাৰৰ পৰা খহি অহা ৰঙামাটিয়ে চন্দন পথৰ নিবাসী শামছুল ৰহমান নামৰ লোকজনৰ ভঁৰাল ঘৰ মাটিৰ তলত পোত খাই সৌভাগ্যক্ৰমেহে মূল ঘৰটো ভূমিস্খলনৰ পৰা ৰক্ষা পৰিছে পুৰণি গোদামৰ নিকটৱৰ্তী কাষৰী গাঁৱত কলং নৈত আবদ্ধ হৈ থকা বৃহৎ পৰিমাণৰ পানী মেটেকা বৃহস্পতিবাৰৰ পৰা আঁতৰোৱাৰ ব্যৱস্থা লৈছে প্ৰশাসনে কাষৰী গাঁৱত কলঙৰ বুকুত বৃহৎ পৰিমাণৰ পানী মেটেকা জমা হৈ থকাৰ বাবে ওপন্দি উঠা কলং নৈৰ পানী স্বাভাৱিকভাৱে বুৰি যাব পৰা নাই বুলি চৰ্চা কৰিছিল স্থানীয় ৰাইজে গহপুৰৰ ঠুটে চাপৰিতে বানাক্ৰান্তৰ মাজত সাহায্য বিতৰণ কৰে চাইনিং চুলছ ট্ৰাষ্ট নামৰ এটা এন জি অ'য়ে মিণ্টু ঘাটৰ পৰা যন্ত্ৰচালিত নাৱেৰে গৈ 150 পৰিয়ালৰ মাজত খাদ্যবস্তুৰ লগতে নিত্য প্ৰয়োজনীয় সামগ্ৰী প্ৰদান কৰে ব্যক্তিগত সংস্থাটোৰ সদস্যসকলে হাইলাকান্দিৰ বান পৰিস্থিতি বুজ ল'লে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই বানপীড়িত অঞ্চল পৰিদৰ্শন কৰি শীঘ্ৰেই বানত ক্ষতিগ্ৰস্ত বন্যাৰ্থসকলক ক্ষতিপূৰণ দিয়া হ'ব বুলি আশ্বাস দিছে মন্ত্ৰীগৰাকীয়ে বানপানী শুকোৱাৰ পিছতে এতিয়া শাক পাচলিৰ মূল্য বৃদ্ধিয়ে সকলোকে এক প্ৰকাৰ জুৰুলা কৰি পেলাইছে গহপুৰৰ বজাৰসমূহতো এইকেইদিন শাক পাচলিৰ দামে চিন্তিত কৰিছে গ্ৰাহকক বানপানীৰ সকলোবিলাক শাক পাচলিৰ খেতি নষ্ট হোৱাৰ পৰিপ্ৰেক্ষিততেই বজাৰ মূল্য বৃদ্ধি পাইছে বুলি জনাইছে ব্যৱসায়ীয়ে অসমত উপস্থিত কেন্দ্ৰীয় মন্ত্ৰী জ্যোতি আদিত্য এম সিন্ধিয়া শুকুৰবাৰে দিল্লীৰ পৰা বিমানযোগে বৰঝা বিমানবন্দৰত উপস্থিত হোৱাৰ পিছতে উষ্ম আদৰণি জনাই কেন্দ্ৰীয় মন্ত্ৰীগৰাকী দুদিনীয়া কাৰ্যসূচীৰে গুৱাহাটীত উপস্থিত হৈছে কেন্দ্ৰীয় মন্ত্ৰী জ্যোতি আদিত্য এম সিন্ধিয়া বৰঝা বিমানবন্দৰৰ পৰা শ্বিলঙলৈ বিমানযোগে উৰা মাৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকী আজি শ্বিলঙত মেঘালয় মুখ্যমন্ত্ৰীৰ লগতে গুৰুত্বপূৰ্ণ সন্মিলনত অংশগ্ৰহণ কৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে আজি মেঘালয়ৰ পৰা আহি নিশাটো গুৱাহাটীত কটাব কেন্দ্ৰীয় মন্ত্ৰী জ্যোতি আদিত্য এম সিন্ধিয়াই শনিবাৰে অৰ্থাৎ কাইলৈ গুৱাহাটীৰ নেটফি হাউচত অনুষ্ঠিত এক অনুষ্ঠানত অংশগ্ৰহণ কৰিব ডনাৰ মন্ত্ৰীগৰাকীয়ে দিছপুৰৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সাক্ষাৎ বিজেপিৰ ৰাজ্যিক সভাপতিৰ বিজেপি দলৰ শেহতীয়া সংঘাতক লৈ আলোচনা কৰে বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীয়ে মুখ্যমন্ত্ৰীৰ আলোচনা সভাপতি ভৱেশ কলিতা বিজেপি দল ত্যাগ কৰি কংগ্ৰেছত যোগদান নকৰে ডিগবৈৰ বিধায়ক সুৰেণ ফুকনে
সংবাদ মাধ্যমত বিজেপি ত্যাগ কৰি কংগ্ৰেছত যোগ দিব বুলি বাতৰি প্ৰকাশ পোৱাৰ পিছতে প্ৰতিক্ৰিয়া বিধায়ক সুৰেন ফুকনৰ বিজেপি দল ত্যাগ কৰি কংগ্ৰেছত যোগদান কৰা কথাটো সম্পূৰ্ণ এক অপপ্ৰচাৰ বুলি উল্লেখ কৰিলে সুৰেন ফুকনে হাফলঙত 6th শিডিউল প্ৰটেকচন কমিটিৰ অনুষ্ঠান সীমা হাসাওক ছাত্ৰ শাসিত ৰাজ্য ঘোষণাকে ধৰি বিভিন্ন দাবীৰ সমৰ্থনত অনুষ্ঠানত অংশগ্ৰহণ কৰে প্ৰাক্তন DHD মুৰব্বী জুৱেল গাৰ্লুছা, ডেনিয়েল লাংথাছা, সুৰজ নাইডিং, কংগ্ৰেছ নেত্ৰী দীপালী হাপিলাকে ধৰি কেইবাজনো নেতাই কোকৰাঝাৰ আৰ এন বি অসামৰিক চিকিৎসালয়ৰ সা সৰঞ্জাম আৰু অত্যাধুনিক যন্ত্ৰপাতি স্থানান্তৰকৰণৰ বিৰুদ্ধে ৰাইজে কৰা প্ৰতিবাদ স্থগিত এই সন্দৰ্ভত 9 জুলাইত মুখ্যমন্ত্ৰীৰ সৈতে কোকৰাঝাৰ নাগৰিক সমাজৰ হ'ব বৈঠক যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ উদ্বেগজনক তথ্য পোহৰলৈ যোৰহাট চিকিৎসা মহাবিদ্যালয়ত 231টা চিকিৎসকৰ পদ আছে যদিও বৰ্তমান 53টা চিকিৎসকৰ পদ খালী হৈ আছে চিকিৎসা মহাবিদ্যালয়খনত যাৰ বাবে চিকিৎসালয়খনত কৰ্মৰত চিকিৎসকসকলৰ ওপৰত কামৰ হেঁচা বহু পৰিমাণে বৃদ্ধি পাইছে মুছলিম ছাত্ৰ সন্থাৰ উদ্যোগত মহানগৰী সচল ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ 12 দফীয়া দাবীৰে মুছলিম ছাত্ৰ সন্থাই আজি ৰূপায়ণ কৰা ধৰ্মঘট কাৰ্যসূচী প্ৰতিবাদীসকলে বিভিন্ন চৰকাৰ বিৰোধী শ্লোগানেৰে সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ তেজপুৰৰ ভুমুৰাগুৰিত ভয়ংকৰ দুৰ্ঘটনা ৰৈ থকা বলেৰ পিকা বাহনত আন এখন বলেৰ পিকা বাহনৰ খুন্দা দ্ৰুতবেগত আহি ৰৈ থকা বাহনত খুন্দিয়াই দুইখন বাহন সোমাই পৰে পথৰ কাষৰ দ খাৱৈত দুৰ্ঘটনাত দুজন লোক গুৰুতৰভাৱে আহত হয় আহত দুয়োকে তেজপুৰ চিকিৎসালয়ত ভৰ্তি ঢেকাজুলি শিঙৰি সংযোগী পথত ভয়ংকৰ দুৰ্ঘটনা বৃহস্পতিবাৰে নিশা এখন তীব্ৰবেগী বলেৰ পিকা বাহনে মুহতিয়ালে 5টা পশুধনক এই ঘটনাত থিতাতে মৃত্যু হয় পশুধনকেইটাৰ পিছত ঘটনাস্থলীত যান বাহন আৰক্ষী উপস্থিত হৈ জব্দ কৰে বলেৰ পিকা বাহনখন দীপৰ বিলৰ সমীপৰ দেও চোতালত পথ দুৰ্ঘটনা পাইপ বহুওৱা স্থানত সোমাই পৰিল এখন ট্ৰাক এল এন টি নামৰ প্ৰতিষ্ঠানটোৱে পানী যোগানৰ পাইপ বহুৱাই সঠিক ৰূপত নিৰ্মাণ কৰা নাছিল পথটো পূৰ্বেও গাঁত খান্দি সঠিককৈ মেৰামতি নকৰাৰ ফলত উক্ত স্থানটোত সংঘটিত হৈছে বহু পথ দুৰ্ঘটনা ডিব্ৰুগড়ৰ চাবুৱা লাহোৱাল সমষ্টিৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা পানীৰ বৰষুণৰ পানী জমা হৈ মৰণ ফাণ্ডত পৰিণত হৈছে পথটো ৰাষ্ট্ৰীয় ঘাইপথটোত পুখুৰী সদৃশ গাঁত সৃষ্টি হোৱাৰ বাবে সঘনাই সংঘটিত হৈছে দুৰ্ঘটনা পথটোৰ মেৰামতিৰ ক্ষেত্ৰত নিৰ্বিকাৰ ভূমিকা পালন কৰিছে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী বিভাগে ডিমৰিয়াৰ চুকুৰি পৰাত বন্যহস্তীৰ উপদ্ৰৱ বৃহস্পতিবাৰে নিশা পাহাৰৰ বন্যহস্তীৰ জাকৰ পৰা ফালি অহা এটা বন্যহস্তীয়ে উপদ্ৰৱ চলাই অঞ্চলটোত অঞ্চলটোৰ ৰাজেন ৰংপি নামৰ লোকজনৰ গৃহত বন্যহস্তীটোৱে চলাই এখন ট্ৰাক হাতীৰ আক্ৰমণৰ পৰা কথমপি ৰক্ষা পৰিছে পৰিয়ালটো পিছত ডিমৰিয়াৰ চুকুৰি পৰাৰ স্থানীয় ৰাইজে জুই জ্বলাই ফটকা ফুটাই বন্যহস্তীটোক বনাঞ্চললৈ খেদি পঠায় উল্লেখযোগ্য যে অঞ্চলটোত প্ৰায় বন্যহস্তীয়ে উপদ্ৰৱ চলাই আহিছে যদিও বন বিভাগক খবৰ দিয়াৰ পিছতো বন বিভাগে কোনো বিশেষ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উঠিছে বাক্সাৰ ভাৰত ভূটান সীমান্তত বন্যহস্তীৰ উপদ্ৰৱ বনৰীয়া হাতীৰ জাকৰ উপদ্ৰৱৰ উজাগৰি নিশা কটাবলগীয়া হৈছে সীমান্ত ৰাইজে বিগত 10 দিন ধৰি হাতীৰ এটা বৃহৎ জাকে বাটাবাৰী আঞ্চলিক বন কাৰ্যালয়ৰ অন্তৰ্গত ভূটানখুটি অঞ্চলত প্ৰৱেশ কৰি উপদ্ৰৱ চলাইছে বন্যহস্তীৰ জাকে কামৰূপ প্ৰশাসনৰ নিৰৱতাৰ বাবে উত্তৰ গুৱাহাটীৰ জানজুৰিত চলিছে অবাধ বেদখল ঐতিহাসিক ঘোঁৰাজান শিলসাকু পুষ্পভদ্ৰা আৰু বিপিন জানত চলিছে বেদখল জানজুৰি নলাৰ ওপৰত বেদখলকাৰীয়ে সাজিছে ঘৰ যাৰ বাবে উত্তৰ গুৱাহাটীৰ পানী ওলাই যোৱা পথ ৰুদ্ধ হৈ পৰিছে কৃত্ৰিম বানত আবদ্ধ হৈছে কেইবাখনো গাঁও কলাগুৰু থিয়েটাৰৰ আখৰা গৃহ মুকলি বৃহস্পতিবাৰে থিয়েটাৰখনৰ আখৰা গৃহ মুকলি কৰে নয়ন নিৰ্মাণ বৰুৱাই বাক্সা জিলাৰ আঠিয়াবাৰীত আখৰা গৃহ মুকলি কৰা অনুষ্ঠানত উপস্থিত থাকে প্ৰযোজক কৃষ্ণ ৰয় বিগত 11 দিন ধৰি বন্ধ হৈ আছে মহানগৰী জল পৰিবহণ সেৱা গুৱাহাটী ব্ৰহ্মপুত্ৰৰ জলস্তৰ কিছু পৰিমাণে হ্ৰাস পাইছে যদিও চলা নাই ফেৰী সেৱা ঘাটলৈ যোৱা পথ মেৰামতি হলেই পুনৰ চলাচল হ'ব ফেৰী সেৱা ডিব্ৰুগড় ৰাষ্ট্ৰীয় ঘাইপথত বাছ ট্ৰেভেলাৰ মেজিক উইংগাৰৰ অবৈধ পাৰ্কিং গঢ়ি গুণ্ডা কৰ সংগ্ৰহৰ অভিযোগ জনৈক কাকতি নামৰ এজন লোকে দৈনিক 5 শতাধিক বাহনৰ পৰা সংগ্ৰহ কৰিছে 200-300 টকাকৈ গুণ্ডা কৰ পাৰ্কিঙক লৈ মুখ খুলিছে অসম জাতীয় পৰিষদৰ সভাপতি লুৰী জ্যোতি গগৈয়ে ৰঙাপাৰাত নিৰ্মাণ হ'ব উত্তৰপাৰৰ ভিতৰত এক সৰ্ববৃহৎ মন্দিৰ কাল নিবাৰণ নামেৰে নামাকৰণ কৰা মন্দিৰটোৰ আধাৰশিলা স্থাপন কৰে ৰঙাপাৰা সমষ্টিৰ বিধায়ক কৃষ্ণ কমল তাঁতীয়ে প্ৰায় 4 কোটি টকা ব্যয় সাপেক্ষে এই মন্দিৰটো নিৰ্মাণ হ'ব ৰঙাপাৰা সমষ্টিৰ গোবিন্দপুৰত ৰাইজৰ উদ্যোগত নিৰ্মাণ হ'ব কাল নিবাৰণ মন্দিৰটো প্ৰায় 100 ফুট উচ্চতা নিৰ্মাণ হ'বলগীয়া মন্দিৰটোৰ আধাৰশিলা অনুষ্ঠানৰ সৈতে সংগতি ৰাখি ভূমি পূজনো কৰা হয় 3 বছৰৰ ভিতৰত কাল নিবাৰণ মন্দিৰটোৰ নিৰ্মাণ সম্পূৰ্ণ হ'ব তেজপুৰ চলিল প্ৰশাসনৰ বুলডোজাৰ অবৈধ ব্যৱসায়িক প্ৰতিষ্ঠানৰ উচ্ছেদ জিলা প্ৰশাসনৰ চৰকাৰী ভূমি অবৈধভাৱে নিৰ্মাণ কৰিছিল কেইবাটাও ব্যৱসায়িক প্ৰতিষ্ঠানক তেজপুৰৰ বহু বিতৰ্কিত তথাকথিত চিকিৎসক মাজহাৰুল চুলতানে দখল কৰিছিল ভূমিখিনি বানেধোৱা বাংকুৱালত পশুপালন বিভাগৰ বিশেষ পদক্ষেপ গোলাঘাট জিলা পশুপালন আৰু পশু চিকিৎসা বিজ্ঞানৰ বিভাগৰ দ্বাৰা পশু টীকাকৰণ আৰু পশু চিকিৎসা অভিযানৰ আয়োজন পশুপালন মন্ত্ৰী অতুল বৰাই শুভাৰম্ভ কৰে অভিযান
বাংকুৱালৰ বিভিন্ন অঞ্চলত হাজাৰ হাজাৰ পশুধন পৰিছে বিভিন্ন ৰোগত যাৰ পৰিপ্ৰেক্ষিতত এই পদক্ষেপ গ্ৰহণ কৰিছে পশুপালন বিভাগে মুকলি হল শিৱসাগৰ জিলাৰ আমগুৰিৰ সামগুৰী আদৰ্শ চিকিৎসালয় আমগুৰি স্বাস্থ্যখণ্ডত নতুন সংযোজনেৰে মুকলি কৰা হল সামগুৰী আদৰ্শ চিকিৎসালয়খন ত্ৰিশখন বিচনাযুক্ত চিকিৎসালয়খন মুকলি কৰে জিলা আয়ুক্ত আদিত্য বিক্ৰম যাদৱে এশ চাৰি বছৰ পিছত সলনি কৰা হল বৰপেটা সত্ৰৰ মূল কীৰ্তন ঘৰ তিনপাত এশ চাৰি বছৰ পিছত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আগবঢ়োৱা এক কোটি টকাৰ অনুদানেৰে সত্ৰখনৰ মূল কীৰ্তন ঘৰৰ লগতে যুগমোহন গৃহ পাটচাং আধ্যানগৰ কাৰ্যালয়ৰ সকলোবোৰ তিনপাত সলনি কৰাৰ ব্যৱস্থা কৰা হৈছে ডিব্ৰুগড়ৰ চাবুৱাল আহোৱাল সমষ্টিৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা বৰষুণৰ পানী জমা হৈ মৰণফাণ্ডত পৰিণত হৈছে পথটো ৰাষ্ট্ৰীয় ঘাইপথটোত পুখুৰী সদৃশ গাঁত সৃষ্টি হোৱাৰ বাবে সঘনাই সংঘটিত হৈছে দুৰ্ঘটনা পথটোৰ মেৰামতিৰ ক্ষেত্ৰত নিৰ্বিকাৰ ভূমিকা পালন ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী বিভাগৰ নিমৰীয়াৰ চুকুৰীপাৰাত বন্যহস্তীৰ উপদ্ৰৱ বৃহস্পতিবাৰে নিশা পাহাৰৰ বন্যহস্তীৰ জাকৰ পৰা ফালি অহা বন্যহস্তীৰ উপদ্ৰৱ চলাই অঞ্চলটোত অঞ্চলটোৰ ৰাজেন ৰংপি নামৰ লোকজনৰ গৃহত বন্যহস্তীটোৱে চলাই এখন ট্ৰাক হাতীৰ আক্ৰমণৰ পৰা কথম্পি ৰক্ষা পৰিছে পৰিয়ালটো পিছত নিমৰীয়াৰ চুকুৰীপাৰাত স্থানীয় ৰাইজে জুই জ্বলাই ফটকা ফুটাই বন্যহস্তীক বনাঞ্চললৈ খেদি পঠিয়ায় উল্লেখযোগ্য যে অঞ্চলটোত প্ৰায় বন্যহস্তীৰ উপদ্ৰৱ চলাই আহিছে যদিও বন বিভাগক খবৰ দিয়াৰ পিছতো বন বিভাগে কোনো বিশেষ ব্যৱস্থা গ্ৰহণ নকৰাৰহে অভিযোগ বাক্সা ভাৰত ভূটান সীমান্তত বন্যহস্তীৰ উপদ্ৰৱ বনৰীয়া হাতীৰ জাকৰ উপদ্ৰৱত উজাগৰি নিশা কটাইছে ৰাইজে বিগত 10 দিন ধৰি হাতীৰ এটা বৃহৎ জাকে ৰাতাবাৰী অঞ্চলত বন বিভাগৰ কাৰ্যালয়ত ভূটান খুটি অঞ্চলত প্ৰৱেশ কৰি উপদ্ৰৱ চলাইছে বন্যহস্তীৰ জাকে মাৰ্ঘেৰিটাৰ 2 নম্বৰ মাকুম পথাৰত পুনৰ বন্যহস্তীৰ মৃত্যু খাদ্য অনুসন্ধানৰ জনাঞ্চললৈ ওলাই আহি এটা বনৰীয়া হাতীৰ মৃত্যু হোৱা ঘটনাই মাৰ্ঘেৰিটাৰ 2 নম্বৰ মাকুম পথাৰ সৃষ্টি কৰিছে চাঞ্চল্যৰ বিগত কেইবাদিনো ধৰি বন্যহস্তীটোৱে অঞ্চলটোত মানুহৰ ঘৰ দুৱাৰ ভাঙি উপদ্ৰৱ কৰি আহিছে কামৰূপ প্ৰশাসনৰ নিৰাপত্তাৰ বাবে উত্তৰ গুৱাহাটীৰ যান জুৰিত চলিছে অবাধ বেদখল ঐতিহাসিক ঘোঁৰাজান কিলখাকু পুষ্প ভদ্ৰা আৰু বিপিন জানত চলিছে বেদখল যান জুৰি নলাৰ ওপৰত বেদখলকাৰীয়ে সাজিছে ঘৰ যাৰ বাবে উত্তৰ গুৱাহাটীৰ পানী ওলাই যোৱা পথ ৰুদ্ধ হৈ পৰিছে কৃত্ৰিম বানত আবদ্ধ হৈছে কেইবাখনো গাঁও আন্তঃৰাষ্ট্ৰীয় বেচৰকাৰী সংস্থা এইচ এট এক্সনৰ 4-দিনীয়া গ্ৰীষ্মকালীন শিবিৰৰ সফল সামৰণি নলবাৰী বৰভাগৰ পশ্চিম বৰীগুগ ধীৰ দত্ত উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আয়োজন কৰা গ্ৰীষ্মকালীন শিবিৰত ছাত্ৰ ছাত্ৰীসকলে যোগাভ্যাস স্মৃতি পৰীক্ষাকে ধৰি কেইবাটাও অনুষ্ঠানত অংশগ্ৰহণ কৰে যোৰহাটৰ চিনামৰা জাতীয় বিদ্যালয়ৰ শিক্ষাৰ্থীসকলে পথাৰত ৰুলে ভূঁই ছাত্ৰ ছাত্ৰীসকলক পাঠদানৰ সমান্তৰালকৈ পথাৰত ভূঁই ৰোৱাৰ পৰা ধান দোৱালৈকে দৈনন্দিন জীৱন যাত্ৰাৰ বহু কামৰ প্ৰশিক্ষণ প্ৰদান কৰে বিদ্যালয়খনে কলাগুৰু থিয়েটাৰ আখৰা গৃহ মুকলি বৃহস্পতিবাৰে থিয়েটাৰখনৰ আখৰা গৃহ মুকলি কৰাই নয়ন নিৰ্মাণ বৰুৱাই বাক্সা জিলাৰ আঠিয়াবাৰীত আখৰা গৃহ মুকলি কৰা অনুষ্ঠানত উপস্থিত থাকে প্ৰযোজক কৃষ্ণ ৰয় বিহাৰত আৰম্ভ হৈছে বিশ্বৰ সৰ্ববৃহৎ ৰাম মন্দিৰৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্মাণ কাৰ্য এই মন্দিৰটো সম্পূৰ্ণ হ'লে অযোধ্যাৰ ৰাম মন্দিৰতকৈ 3 গুণ ডাঙৰ হ'ব 3.76 লাখ বৰ্গফুট এলেকাৰ বিস্তৃত 3 মহলীয়া মন্দিৰটোৰ নিৰ্মাণ কাৰ্য 2025 চনত সম্পূৰ্ণ হোৱাৰ সম্ভাৱনা আছে অৰবিন্দ কেজৰিৱাললৈ অন্তৱৰ্তীকালীন জামিন উচ্চতম ন্যায়ালয়ৰ অন্তৱৰ্তীকালীন জামিন লাভ পুৰা নীতিৰ গোচৰৰ অন্তৱৰ্তীকালীন জামিন লাভ ইডিৰ গোচৰতহে জামিন লাভ কেজৰিৱালৰ এতিয়াও চি বি আইৰ গোচৰত লাভ কৰা নাই জামিন চি বি আইৰ গোচৰৰ জামিন নোপোৱা পৰ্যন্ত তিহাৰ কাৰাগাৰতে থাকিব কেজৰিৱাল নেপালত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা পাহাৰৰ মাটি খহি ত্ৰিশুলী নদীত বাগৰিল দুখনকৈ যাত্ৰীবাহী বাছ ত্ৰিশুলী নদীত নিখোজ বাছ দুখনৰ 63 গৰাকী যাত্ৰী প্ৰতিনিশা মদন অশ্ৰিত ঘাইপথৰ নাৰায়ণগড় মুগলিন পথত এই ভূমিস্খলনৰ ঘটনা নেপালত হোৱা নেৰানেপাৰ বৰষুণৰ বাবে ঠায়ে ঠায়ে সংঘটিত হৈছে ভূমিস্খলন নেৰানেপাৰ হোৱা বৰষুণৰ বাবে কাঠমাণ্ডুৰ পৰা বাতিল হৈছে কেইবাখনো বিমান আজি বহু চৰ্চিত এনা বাণী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিয়া দিনৰ 3 বজাত মুম্বাইৰ এণ্টেলিয়াত অনুষ্ঠিত হৈছে বিবাহ অনুষ্ঠান বলিউড হলিউডৰ নামী দামী অভিনেতাৰ পৰা সংগীত শিল্পীৰ ৰাজনৈতিক উদ্যোগপতিয়ে ভিৰ কৰিছে মায়ানৱী মুম্বাইত অনন্ত আৰু ৰাধিকাৰ মংগল কামনাৰে বাৰাণসীৰ কাশী মন্দিৰত আশীষ ল'লে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষা নীতা আম্বানীয়ে লগতে পুত্ৰ অনন্তৰ বিয়াৰ নিমন্ত্ৰণ দিয়ে মন্দিৰৰ পুৰোহিতক ৰাধিকাৰ বিয়াক লৈ উখল মাখল পৰিৱেশ এণ্টেলিয়াত পৰা পৰা এণ্টেলিয়াৰ বাহিৰত চেহনাই সুৰৰ মৌচনা ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানী আৰু নীতা আম্বানীৰ সৰু পুত্ৰ অনন্তৰ বিয়া শুকুৰবাৰে বিয়া উপলক্ষে বুৱাই মুম্বাইত উপস্থিত হৈ আন্তঃৰাষ্ট্ৰীয় পপ ছিংগাৰ তথা গ্ল'বেল ছেনছেচন কিম কাৰ্ডাশিয়ান অনন্ত ৰাধিকাৰ বিবাহ অনুষ্ঠানত ভাগ ল'লে মিজোৰামৰ মুখ্যমন্ত্ৰী লাল ধুমাই শুকুৰবাৰে অনন্ত ৰাধিকাৰ এই শুভক্ষণত শুভেচ্ছা জনাবৰ উদ্দেশ্যে মুম্বাইত উপস্থিত হয় মিজোৰামৰ মুখ্যমন্ত্ৰী